Headlines Agborhaise Royal Global University Porhiba Akhom Barhiba Akhom Kailo Nirmala Sitaramonye dakhil koribo Purnango budget Modir tritiyoto karjokalor prathom khon budget adhibekhonate sokhon guruttopurno bidhayok dakhilor sombhabona 12 আগষ্টলৈ মুঠ 19 টা কর্মদিন ধৰি চলিব বাজেট অধিবেশন 2024-25 বৰ্ষত দেশৰ বিকাশৰ হাৰ হ'ব 6.5 ৰ পৰা 7%। সংসদত দাখিল কৰা অৰ্থনৈতিক সমীক্ষাত এই তথ্য প্ৰকাশ। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত দাখিল কৰে 2023-24 বৰ্ষৰ অৰ্থনৈতিক সমীক্ষা। দেশৰ সাংসদসকলক দলীয় ৰাজনীতিৰ উৰ্ধত দেশৰ উন্নতিৰ বাবে একেলগে কাম কৰিবলৈ আহ্বান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অতীতৰ তিক্ততা এৰি ইতিবাচক ৰাজনীতি কৰিবলৈ বিৰোধী পক্ষক আহ্বান জনালে প্ৰধানমন্ত্ৰী মোদীয়ে। ৰাকেশ পালে নিচা মুক্তি কেন্দ্ৰৰ এছঅপি ৰাজ্যত থকা নিচা মুক্তি কেন্দ্ৰসমূহৰ বাবে আনিছে কেবাটাও কঠোৰ নিয়ম। এতিয়াৰ পৰা চিকিৎসক নাৰ্ছ অবিহনে খুলিব নোৱাৰিব নিচা মুক্তি কেন্দ্ৰ। নিচা মুক্তি কেন্দ্ৰত থকা ৰোগীৰ এইচআইভি পৰীক্ষা বাধ্যতামূলক। নিচা মুক্তি কেন্দ্ৰক লৈ কঠোৰ এছঅপি চৰকাৰ। APSC ADO নিযুক্তি কেলেংকাৰীৰ ৰায়দান ৰাকেশ পাল সহ 32 জনক দোষী সাব্যস্ত 11 জনক দোষমুক্ত ঘোষণা আদালতৰ পিচি আইনৰ 7 নং ধাৰাৰ অধীনত 7 বছৰৰ কাৰাদণ্ড দোষী সাব্যস্ত বিষয়ে হেৰুৱাব চাকৰি আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পৰা প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ দেশবাসীলৈ এখন পত্ৰ লিখি জো বাইডেনৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ ঘোষণা বাইডেনৰ সিদ্ধান্তক আদৰণি জনাই তেওঁক এগৰাকী উচ্চ পৰ্যায়ৰ দেশপ্ৰেমিক আখ্যা প্ৰাক্তন ৰাষ্ট্ৰপতি বাৰাক ওবামাৰ Walparar Krishna, Jubati Mritode Uddhar, Noyapara, Rabhaparar, Pothor Dati, Uddhar Hua, Mritode Tour, Etiao, Janibo Para Hua Nai Porichoy, Jubita Jubatigoraki Hotta Kori Pelai Thoi Joar Sondeho. 1000 বাংলাদেশৰ পৰা উভতিছে উত্তৰ পূবৰ প্ৰায় 5 শতাধিক শিক্ষাৰ্থী অসম ত্ৰিপুৰা মেঘালয় ভাৰত বাংলা সীমান্তৰে উভতি আহিছে বাংলাদেশত অধ্যয়নৰ বাবে যোৱা শিক্ষাৰ্থীসকল বৰ্তমানো অশান্ত বাংলাদেশত আবদ্ধ উত্তৰ পূবৰ লগতে ভাৰতৰ সহস্ৰাধিক শিক্ষাৰ্থী আজি গুৱাহাটী পাবহি অসমৰ 6 শিক্ষাৰ্থী কোভিডৰ পাছত এবাৰ নিপা ভাইৰাছৰ আতংক কেৰালাত নিপা ভাইৰাছত আক্ৰান্ত হৈ 14 বছৰীয়া কিশোৰৰ মৃত্যু দেশজুৰি নিপা ভাইৰাছক লৈ সতৰ্কতা বাণী জাৰি কেৰালাত এই পৰ্যন্ত 60 জন লোকলৈ সংক্ৰমিত হৈছে নিপা ভাইৰাছ ছটা দশক জুৰি আৰএছএছৰ বিৰুদ্ধে থকা প্ৰতিবন্ধকতা আঁতৰালে কেন্দ্ৰ এতিয়াৰে পৰা চৰকাৰী চাকৰিয়ালে ৰাষ্ট্ৰীয় স্বয়ংসেৱা সংঘৰে ৰাখিব পাৰিব সম্পৰ্ক ৰাষ্ট্ৰীয় স্বয়ংসেৱা সংঘৰ কাম কাজত চৰকাৰী চাকৰিয়াল জড়িত হ'ব পাৰিব বা সংঘৰ সদস্য হ'ব পাৰিব কেন্দ্ৰৰ সিদ্ধান্তক বিজেপি আদৰণি জনোৱাৰ বিপৰীতে সমালোচনা মুখৰ বিৰোধী হেডলাইনস আগবঢ়াইছে ৰয়েল গ্লোবাল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম খবৰলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি APSC ADO নিযুক্তি কেলেংকাৰীৰ ৰায়দান APSC ৰ অধীনৰ কৃষি উন্নয়ন বিষয়ক নিযুক্তি কেলেংকাৰী গোচৰৰ মূল খলনায়ক ৰাকেশ পাল সহ 32 জনক দোষী সাব্যস্ত কৰিছে আদালতে আনহাতে 11 জনক এই কেলেংকাৰীৰ পৰা দোষমুক্ত ঘোষণা কৰিছে আদালতে ৰাকেশ পাল সামিদুৰ ৰহমান বহন্ত দলে সহ 32 জনক দোষী সাব্যস্ত কৰিছে আদালতে দুৰ্নীতি নিবাৰক আইনৰ 7 নং ধাৰাৰ অধীনত 7 বছৰৰ কাৰাদণ্ড বিহা হ'ব দোষী সাব্যস্তসকলক আদালতে বিকাশ পিঞ্চা কুনাল দাস কৌশিক কলিতা সৈয়দ মুছাৰফ হুছেইন বিউটি গগৈ ফিৰোজ মৰাণ জ্যোতিবন দত্ত সেজালি জহৰি ধৃতিমান ৰয় আৰু মৌসুমী হয়কাক দুখমুক্ত ঘোষণা কৰিছে দুখী সাব্যস্ত ৰাকেশ পাল বহন্ত কুমাৰ দলে সামেদুৰ ৰহমান সংঘমিত্ৰা শ্যাম কবিন কিলিংপি সত্যনাথ ডেকা সাহিদ আজিজ হক বিশ্বজিৎ দলে ৰৌশন ৰয়ফ দীপাংক বাৰিক বিদ্যুৎ কুমাৰ দাস ঋতুৰাজ হুনুৱাল অল্পনা দেউৰী প্ৰিয়ংকা বৰা বৰ্ণালী মেধি সুইটি বৰা হাজৰিকা মফিদা বেগম হয়কিয়া প্ৰীতি দাস কেশৱানন্দ বৰা অঞ্জন লয়িং জয়ন্তজিৎ দাস কল্যাণ শৰ্মা প্ৰণৱ ভৰালী বিপুল কুমাৰ ডেকা কমল কৃষ্ণ দাস জ্যোতিৰেখা দাস অলক কুমাৰ মালী ফণীন্দ্ৰ হয়কিয়া প্ৰাঞ্জল বৰ্মন জয়ন্ত সাবুক ধৰা বৈচিত্ৰ হাকমাউসা ৰুখেশৰ টিমু হৰি জিতিমান ৰয় মৌসুমী শইকীয়া এই কেজন একুইটেড আৰু বাকি কেজন কনভিক্টেড আৰু বাকি কনভিক্টেডত আপোনাৰ মেম্বাৰ ৰাকেশ কুমাৰ পল সামিদুৰ ৰহমান বসন্ত কুমাৰ দলে কনভিক্টেড হৈছে Chairman Rakesh Kumar Paul, Samidul Rahman aru Basanta Kumar Jole ji dujon member asil tekheithokolok 420 120B 468 Section 7 PC Act, Section 13(2) PC Act of conviction dise. Sentence hearing soli ase etia. Sentence hearing etia complete howa nai, so kiman punishment pabo. Hetu etia hearing hoy ase etia mane eta system thake je asami khune mane kote je sentence jitu jiman keta section ase section jitu maximum punishment ase. Hetu kio dia nohobo. Leniency kio dekhabo lage hetu hearing etia bortoman soli ase. Tar pisot final जितो सेंटेंस है हेतु कोटे इम्पोज करिबा मुशरफ हुसैनक आपनार मिडिलमैन বুলি কোৱা হৈছিল কেষ্টত যে তেখেতে যি সকল ক্যান্ডিডেট আছে ক্যান্ডিডেট সকলৰ পৰা মানে পইচা লৈ ৰাকেশ পলৰ লগত এটা লিংক এটা হিয়তে এলিগেশন এটা আছিল কিন্তু হেতু এস্টাবলিশ কৰিব নোৱাৰিলে প্ৰসিকিউচনে ডিউৰিং দা কোৰ্স অফ ট্ৰায়াল যে মুশৰফ হুসেইন যে ৰাকেশ পলৰ লগত লিংকড হয় বা মুশৰফ হুসেইনৰ থুদি সাপোজ কোনবা ক্যান্ডিডেটে ৰাকেশ পলক টকা দিছে হেই বস্তুটো হেই লিংকটো এস্টাবলিশ নহল কোটত আৰু হেই ধৰণে আপোনাৰ সিমিলারলি কুনাল দাস কৌশিক কলিতা বিকাশ কিনসা তেখেতসকলকো এই যেটো টাউট বুলি কোৱা হৈছিল লিংকম্যান আপোনাৰ চেয়াৰম্যান মেম্বাৰৰ লগত হেইটো কোনো ধৰণৰ হেই एलिगेशन तो प्रूफ নহল পটত সো সারিজন গুটে এই কেসত লিংকম্যান হিসাবে টাউট হিসাবে সারিজন আছিল এই সাৰিজনৰ এজনৰ বিৰুদ্ধেও হেই প্ৰুফ নহল আৰু আটাইকেজনক একুইটেল দিয়া হল 34 জন কনভিক্টেড হৈ আছে যিকেজন একুইটেল কইলে কোটে এটা ইতিমধ্যে তেখেতসকলক বাহিৰত উলাই দিছে যিকেজন একুইটেল পাইছে গুটেকেজন আসামি কোটে কোটৰুমৰ পৰা বাহিৰত উলাই দিছে কনভিক্টেড কেজনক এটা ভিতৰত ৰাখিছে আপোনালোকে দেখা পাইছে So, এতিয়া সেন্টেন্স হিয়াৰিং হ'ব সেন্টেন্স হিয়াৰিংৰ পিছত কোনে কিমান পানিশমেন্ট পায় কাৰ ওপৰত কিমান সেন্টেন্স হয় পানিশমেন্টটো হেতু ডিসাইড কৰিব লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছত এতিয়া জুৰহাট বিজেপিত ব্যাপক খহনিয়া হোৱাৰ উপক্ৰম ঘটিছে নেতৃত্বৰ প্ৰতি খুব উজাৰি শীঘ্ৰে দল ত্যাগ কৰিব জুৰহাটৰ অন্যতম প্ৰভাৱশালী বিজেপি নেতা ঈশ্বৰ প্ৰসন্ন বৰদলৈ ইতিমধ্যে জুৰহাট জিলা বিজেপিৰ পৰা সকলো পদবী ত্যাগ কৰিছে ঈশ্বৰ প্ৰসন্ন বৰদলৈ বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰাৰ সম্ভাৱনা ঈশ্বৰ প্ৰসন্ন বৰদলৈ ইয়াৰ পূৰ্বে কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ আহিছিল যদিও সদ্য সমাপ্ত লোকসভা নিৰ্বাচনত জুৰহাট সমষ্টিত বিজেপিয়ে প্ৰদৰ্শন কৰা ব্যৰ্থতা আৰু গৌৰৱ গগৈ উত্থানৰ পিছতে গেৰুৱা দল ত্যাগ কৰিবলৈ সাজু হৈছে উল্লেখযোগ্য যে উজনি অসমত বিজেপিৰ সাংগঠনিক দিশ শক্তিশালী কৰাত বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছিল এগৰাকী নেতা ইয়াৰ পূৰ্বেও নেতৃত্বৰ বিৰুদ্ধে খুব উজাৰি দল ত্যাগ কৰিছে উজনিৰ দুই প্ৰভাৱশালী বিজেপি নেতা ভবেন মোহন আৰু জ্যোতিশ্ৰী গগৈ ৰাইজে সেই বস্তুটো সদায় লক্ষ্য কৰি আছে যে মই কিমান সক্ৰিয়তাৰে কাম কৰিবলৈ মই সুবিধা পাইছো এটা সেই কথাটো ৰাইজে আচলতে মোক মোৰ যিখিনি শুভাকাংক্ষী তেওঁলোকে মোক কৈছে আৰু যোৱা যি লোকসভা নিৰ্বাচন সেই লোকসভা নিৰ্বাচনত আমি যেনে ধৰণে আমি কাম কৰাৰ সুবিধা পাব লাগিছিল সেই সুবিধাটো আমি নাপালো আমাক আটৰাই ৰখা হ'ল বিভিন্ন সভা সমিতিলে আমাক নিমন্ত্ৰণ নকৰে সভা সমিতিলে আমাক আমন্ত্ৰণ নকৰে গতিকে কিবা ধৰক এতিয়া ইলেকশনত যেতিয়া আমাৰ পৰাস্ত হলো তাৰ পিছত কেবাখনো পৰ্যায়ক্ৰমে পৰ্যালোচনা সভা হল তাতো আমাক আমন্ত্ৰণ নকৰে গতিকে সেইবিলাক কিছু খুব আছে আৰু মোৰ নহয় মোৰ লগত থকাখিনি খুব আছে গৈ তেওঁলোকে কৈছে দাদা আপুনি এটা সিদ্ধান্ত লওক তেনেকে ধৰণ তেওঁলোকে মোক কৈছে গতিকে এতিয়াও মই নিজে একো সিদ্ধান্ত এতিয়ালৈকে লোৱা নাই আৰু মই আজি 5-6 দিন সঘনাই মই আলোচনাত বহিছো কালি ৰাতি 2টা বজালৈকে মোৰ সমৰ্থকসকলৰ লগত মোৰ ঘৰত আলোচনাত বহিছো আজিও মই এতিয়া টিয়কলৈকে যাম টিয়কটো মোৰ বহুখিনি ৰাইজ মুখানে ৰখি আছে গতিকে তেখেতসকলৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত লৈ মৰ্মে মই সিদ্ধান্তৰ ওপৰত মই ডিপেণ্ড কৰিয়ে মই মোৰ সিদ্ধান্ত গ্ৰহণ কৰিম আৰু অতি শীঘ্ৰে হয়তো আপোনালোকৰ জৰিয়তে মই জনাম যে মই কি সিদ্ধান্ত লম কিন্তু এতিয়ালৈকে কিন্তু মই কোনো ধৰণৰ তেনেকুৱা ধৰণৰ সিদ্ধান্ত মই লোৱা নাই জয়সংবাদী গৌতম বৰা আমাৰ সৈতে সংযুক্ত হৈ আছে এই সন্দৰ্ভত আমি অধিক জানিম গৌতম যেহেতু এক প্ৰকাৰ চাবলৈ গ'লে এতিয়া যিখিনি কথা শুনিবলৈ পোৱা গ'ল গতিকে গুটেখিনি যদি আমি হাৰমৰ্ম চাওঁ তেতিয়াহলে কিন্তু লোকসভা নিৰ্বাচনৰ সাইড এফেক্ট জুৰহাটৰ পৰা এতিয়াও যোৱা নাই আৰু তাৰে এয়া যেন এক খুবৰ বহি প্ৰকাশ সবিশেষ জানিম হয় হয় নিশ্চয়কৈ পাপৰি চক যে ঈশ্বৰ প্ৰসন্ন বৰদলৈ ডাঙৰীয়াই যেহেতু আজি সংবাদ মাধ্যমৰ সন্মুখত তেখেতে এটা ঘোষণা কৰিছে যে তেখেতে অতি শীঘ্ৰে বিজেপিৰ যি তেওঁলোকৰ যিখিনি পৰিচালনা বা ইত্যাদি এনে ধৰণৰ কাম কাজত অসন্তুষ্ট তাৰ বাবে তেখেতে অতি শীঘ্ৰে এটা সিদ্ধান্ত ল'ব পাৰে বা তেওঁ কংগ্ৰেছ বা তেনে ধৰণৰ দলত যোগদান কৰিব পাৰে কিন্তু এইজনেই হৈছে সেইগৰাকী ঈশ্বৰ প্ৰসন্ন বৰদলৈ যিগৰাকী ঈশ্বৰ প্ৰসন্ন বৰদলৈ কিছু বছৰ পূৰ্বে Rana Goswamir proti Congressor সেই সময়ৰ নেতা ৰাণা গোস্বামীৰ প্ৰতি কংগ্ৰেছৰ সেই সময়ৰ বিধায়ক ৰাণা গোস্বামীৰ প্ৰতি ক্ষুব্ধ হৈ তেখেতে বিজেপিত যোগদান কৰিছিল আৰু তাৰ পাছতে খুব দিনাখন আমি দেখা পালো যে এগৰাকী ঈশ্বৰ প্ৰসন্ন বৰদলৈ ৰাণা গোস্বামী গামোচা পিন্ধাই আদৰি আনি পুনৰবাৰ তেখেতক বিজেপিত যোগদান কৰোৱাইছিল অৰ্থাৎ যে বিজেপিত যোগদান অনুষ্ঠান হৈছিল তাৰ আমি মঞ্চত ঈশ্বৰ প্ৰসন্ন বৰদলৈ ডাঙৰীয়াকে দেখা পাইছিলো যে ৰাণা গোস্বামীক আদৰি আনিছে আৰু গামোচা পিন্ধাইছে আৰু হেহটিয়াকৈ আমি ইয়াৰ পূৰ্বেও কেবাবাৰ বাতৰি সম্প্ৰচাৰ কৰিছো যে পাপৰি জোৰহাটত বিজেপিৰ যে নেতৃত্ব বা যিসকল বিষয়ববীয়া আছে তেওঁলোকৰ নিজৰ মাজতে বহুখিনি খামখেয়ালি আছে আৰু তাৰে আমি দেখা পাইছো প্ৰতিফলন ঈশ্বৰ প্ৰসন্ন বৰদলৈ কোৱা এই কথা কেটা ইয়াৰ পূৰ্বে আমি সেই বাতৰি সম্প্ৰচাৰ কৰিছো দৰাচলতে সকলোৰে সপোন আছিল ঈশ্বৰ প্ৰসন্ন বৰদলৈও আছে ঠিক সেইদৰে শান্তনু পূজাৰী ডাঙৰীয়াও আছে হেমন্ত কলিতাৰো আছে ঠিক সেইদৰে হিদাংকু অংকুৰ বৰুৱাৰো আছে আৰু বাকি যিসকল এক্সিস্টিং এমএলএ আছে তেওঁলোকৰ হয়তো সিটিং এমএলএ সকলো টিকেট পোৱাৰ সম্ভাৱনা আছে আগন্তুক 26 চনৰ নিৰ্বাচনত গটিকে যি সংখ্যাধিক্য যেটো হৈছে অৰ্থাৎ ৰাণা গোস্বামী ডাঙৰীয়া যেতিয়াই কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰিলে তেতিয়া এটা প্ৰশ্নবোধকৰ সৃষ্টি হৈছিল যে ৰাণা গোস্বামী ডাঙৰীয়াই কোনটো সমষ্টিৰ পৰা প্ৰতিদ্বন্দিতা কৰিব তিয় সমষ্টিৰ পৰা কৰিব না কিতাবৰ পৰা কৰিব যেহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যোৰহাট বিধানসভা সমষ্টিৰ পৰা 2026 চনৰ নিৰ্বাচনত প্ৰতিদ্বন্দিতা কৰাৰ কথা খবৰতে চৰ্চা হৈ আছিল গটিকে যোৰহাট সমষ্টিৰ কথা সকলোৱে এৰি দিছিল আছিলে হাতত তিয় মৰিয়নি সমষ্টিৰ ৰূপজ্যোতি কুমি ডাঙৰীয়া টিকেট পদত নিশ্চিত আছিল গটিকে তেওঁলোকৰ বাবে দুটা সমষ্টি মুকলি হৈ আছিল তিতাবৰ আৰু তিয় গটিকে তিয়ক সমষ্টিটো যেতিয়া ৰাণা গোস্বামী ডাঙৰীয়া যোগদানৰ পিছত ৰাণা গোস্বামী ডাঙৰীয়াক কিছু পুস্কাবাজ আৰম্ভ হ'ল তেতিয়াই হয়তো সেই সকল লোকে তেওঁলোকৰ নিজৰ ৰাজনৈতিক ভৱিষ্যতৰ আশংকাত ভুগিলে আৰু তাৰ বাবে তেওঁলোকে সময় থাকুতে এই সিদ্ধান্ত লবলৈ বাবে আগবাঢ়িছে আৰু দ্বিতীয়তে এটা কথা হ'ব পাৰে ইয়াৰ পূৰ্বে আমি দেখা পাইছো যে ৰূপজ্যোতি কুমি ডাঙৰীয়া তেতিয়া বিজেপিত যোগদান কৰাৰ পূৰ্বে এনে এটা সংবাদ মাধ্যম ঘোষণা কৰিছিল তেওঁ অচিৰেই কংগ্ৰেছ ত্যাগ কৰিব তাৰ পাছত তেওঁ প্ৰতিক্ৰিয়াসমূহ চাইছিল গতিকে ঈশ্বৰ প্ৰসন্ন বৰদলৈ ডাঙৰীয়া যি কথা কৈছে হয়তো এটো চাব পাৰে যে বিজেপি শীৰ্ষ নেতৃত্বই তেওঁৰ সৈতে যোগাযোগ কৰি যে তেওঁ কোনো আশ্বস্ত কৰে কথাখিনি গুৰুত্ব দিবনে নিদিয়ে তেওঁ হয়তো সেই দৃষ্টি ৰাখিব বা সেইভাবে হয়তো তেনে ধৰণে কথাখিনি কৈছে গৌতম ধন্যবাদ জনাইছো আপোনাক মন্ত্ৰীৰ মূৰত চাউলৰ বস্তা লৈ ট্ৰাকত বুজাই দিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে খাদ্য আৰু অসামৰিক যোগান নিগম পৰিসীমিতৰ দ্বাৰা সংগৃহীত ধানৰ পৰা প্ৰস্তুত চাউল ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ অধীনত বিতৰণ প্ৰক্ৰিয়া খুব উদ্বোধন কৰিলে মন্ত্ৰীগৰাকী বঙাইগাঁও আৰু বিশ্বনাথ জিলাত প্ৰৱৰ্তন কৰা হয় এই ব্যৱস্থা ইয়াতে মূৰত চাউলৰ বস্তা লৈ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে মূৰত চাউলৰ বস্তা লৈ এনেধৰণে সহায় কৰি দিছে আমার আসাম ফুড এন্ড সিভিল সাপ্লাই কর্পোরেশন লিমিটেড যত নাকি উপাধ্যক্ষ আমার দেওয়ান মরল ডাঙরিয়া আর যত নাকি এম ডি দিগন্ত দাস ডাঙরিয়া সক্রিয় সহযোগত আমি পেডি প্ৰকৰণৰ জৰিয়তে ধান অসমৰ মানুহৰ পৰা কিনিছো আৰু আমি অসমৰ মানুহৰ পৰা কিনি আমি অসমতে ধান মিলিং কৰি আমি এতিয়া এফচিআইৰ পৰিৱৰ্তে আমি ফুড এন্ড সিভিল সাপ্লাই কৰ্পোৰেশন লিমিটেডে পোনপটীয়াকৈ আজিৰ পৰা সমবায়ৰ জৰিয়তে সুলভ মূল্য দোকানীসমূহত দিয়া ব্যৱস্থা কৰিছোঁ আৰু এই ব্যৱস্থাৰ আনুষ্ঠানিক উদ্বোধন আজি আমাৰ বঙাইগাঁও জিলা আৰু বিশ্বনাথ জিলাত আমি আৰম্ভ কৰিছোঁ মই ভাবোঁ যে আগন্তুক দিনত এইটো বছৰতে আমি 10খন জিলাত এনেকুৱাকৈ ডিচেণ্ট্ৰেলাইজ প্ৰচেছ ডিচেণ্ট্ৰেলাইজ প্ৰকুৰমেণ্ট ছিষ্টেম সেই ছিষ্টেমটো মানে হৈছে কি নিজৰ ধান নিজে কিনি চাউল উৎপাদন কৰি নিজৰ মানুহ খোৱাটো হৈছে কি ডিচিপি ছিষ্টেম বুলি কয় আৰু এইটো পূৰ্বতে অসমত নাছিলে প্ৰথমবাৰৰ বাবে হৈছে গতিকে এইটো আমাৰ অসমৰ কাৰণে এইটো সুখবৰ যে উৎপাদনটো যেতিয়া যিসমূহ অঞ্চলত উৎপাদিত সামগ্ৰীসমূহ যদি কম হয় তেতিয়াহ'লে মূল্য বৃদ্ধি হোৱাটো স্কোপ থাকে দ্বিতীয়তে হৈছে কি যে উৎপাদিত সামগ্ৰীৰ পৰা যোগান যদি কেতিয়াবা যদি কমকৈ দিয়া হয় তেতিয়া যে উদাহৰণস্বৰূপে যদি মই কওঁ যে আমি বিদেশৰ ওপৰত ইজিপ্তকে আদি কৰি বিভিন্ন বিদেশৰ ওপৰত আমি সৰিয়হ তেল আমি ডিপেণ্ডেণ্ট অৰ্থাৎ 50% এতিয়াও আমি খোৱা তেল আমি ডিপেণ্ড কৰোঁ আমি বিদেশৰ ওপৰত গতিকে বিদেশী ৰাষ্ট্ৰ যদি খোৱা তেলৰ যদি তেওঁলোকে যদি আমাক দিয়াটো যদি কমাই দিয়ে তেতিয়াহ'লে নিশ্চিত ওপৰত মূল্যবৃদ্ধি হোৱাৰ স্কোপ থাকে তৃতীয় হৈছে কি পাচলি কি আদি কৰি যে উৎপাদিত হোৱা স্থানত কৃষকে তেওঁলোকে যেটু মূল্য পায় তাত কৰি মানে বহুত মূল্যত মধ্যভোগী সকলে ব্যৱহাৰ কৰে মধ্যভোগী সকলে বিভিন্ন স্থানৰ পৰা আনি পেলাই পামুহিৰ পৰা হওক বা বৰপটাৰত বা খুৰাবাৰীৰ পৰা নি পেলাই বা বিভিন্ন স্থানৰ পৰা নি পেলাই পামুহিত নি পামুহিলৈ ঠিকে থাকে কিন্তু পামুহিৰ পৰা যেতিয়া দিছপুৰ বজাৰলৈ যায় গণেশগুৰি বজাৰলৈ যায় তেতিয়া আমি দেখো যে বহুত মূল্য বৃদ্ধি হয় গতিকে বজাৰ বিশেষে কিছুমান মানে পাচলিৰ ক্ষেত্ৰত দাম বৃদ্ধি আৰু ইয়াৰ কাৰণে মধ্যভোগী সকলে সুযোগ লোৱাৰ কাৰণে মূল্য বৃদ্ধি হৈ আহিছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে এটো তীক্ষ্ণ নজৰ ৰাখিছে আজি সংসদৰ বাজেট অধিবেশন আৰম্ভ হৈছে মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন বাজেট অধিবেশন আজিৰে পৰা অনুষ্ঠিত হৈছে মঙলবাৰে বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব পূৰ্ণাংগ বাজেট এবাৰৰ বাজেট অধিবেশনত ছখন গুৰুত্বপূৰ্ণ বিধেয়ক দাখিলৰ সম্ভাৱনা আছে অহা 12 আগষ্টলৈকে চলিব বাজেট অধিবেশন মুঠ 19টা কৰ্মদিনৰে হ'ব বাজেট অধিবেশনৰ পূৰ্বে দিনৰ 1 বজাত বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিলে অৰ্থনৈতিক জৰীপ ভাৰতৰ অৰ্থনীতি হেহুতিয়া অৱস্থাক লৈ মুখ্য অৰ্থনৈতিক উপদেষ্টা ডক্টৰ ভি অনন্ত নাগেশ্বৰণে বিতং তথ্য দাঙি ধৰিব আজি আশা কৰা হৈছে এবাৰ বাজেটত মধ্যবিত্ত সকলৰ বাবে কেবাটাও নতুন কথা ঘোষণা কৰাৰ সম্ভাৱনা আছে দেশৰ মধ্যবিত্ত লোকসকলক আয়কৰৰ পৰা হকা পোৱাৰ সম্ভাৱনা আছে আন্তঃগাঁথনি বিত্তীয় একত্ৰীকৰণ আদি কেবাটাও অৰ্থনৈতিক সংস্কাৰৰ সম্ভাৱনা আছে উল্লেখযোগ্য যে ক্ৰমাগতভাৱে বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব সপ্তমখন বাজেট বিত্তমন্ত্ৰী হিসাবে নিৰ্মলা সীতাৰমণৰ ই এক অভিলেখ সৃষ্টি হব একেৰাহে বিত্তমন্ত্ৰী হিসাবে সপ্তমখন বাজেট দাখিল কৰা নিৰ্মলা সীতাৰমণই হব ভাৰতৰ প্ৰথম গৰাকী বিত্তমন্ত্ৰী বাজেট অধিবেশনৰ পূৰ্বে প্ৰধানমন্ত্ৰী মোদী দেশবাসীক সম্বোধন সংবাদ মাধ্যমক সম্বোধন কৰি প্ৰধানমন্ত্ৰী মোদীয়ে সাংসদসকলক দলীয় ৰাজনীতিৰ পৰা উঠলৈ গৈ দেশৰ উন্নতিৰ বাবে কাম কৰাৰ বাবে সকলোকে আহ্বান জনালে লগতে বিৰোধী অতীতৰ তিক্ততা এৰি ইতিবাচক ৰাজনীতি কৰিবলৈও প্ৰধানমন্ত্ৰীগৰাকী আহ্বান জনায় একে সময়তে প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে 60 বছৰৰ পাছত কোনো এখন চৰকাৰ তৃতীয়বাৰৰ বাবে শাসনলৈ আহিছে আৰু তৃতীয়টো কাৰ্যকালৰ বাবে আমি বাজেট দাখিলৰ বাবেও আগবাঢ়িছো ये बजट अमृतकाल का एक महत्वपूर्ण बजट है हमें 5 साल का जो अवसर मिला है आज का बजट हमारे उन 5 साल के कार्य की दिशा भी तय करेगा और ये बजट 2047 जब आजादी के 100 साल होंगे तब विकसित भारत का जो हमारा सपना है उस सपने को पूरा करने की मजबूत नींव वाला बजट लेकर के हम कल देश के सामने आएंगे हर देशवासी के लिए एक गर्व की बात है कि भारत बड़ी इकोनॉमी वाले देशों में सबसे तेज गति से आगे बढ़ने वाला देश है गत 3 वर्षों में लगातार 8% ग्रोथ के साथ 8% ग्रोथ के साथ हम आगे बढ़ रहे हैं हम ग्रो कर रहे हैं मैं सभी दलों से आग्रहपूर्वक कहता हूं कि कम से कम जो पहली बार सदन में आए हैं ऐसे बहुत बड़ी संख्या में हमारे माननीय सांसद हैं और सभी दल में हैं उनको अवसर दीजिए चर्चा में उनके विचारों को प्रकट करने का मौका दीजिए ज्यादा से ज्यादा लोगों को आगे आने का अवसर दीजिए और आपने देखा होगा कि पार्लियामेंट के नए संसद गठन होने के बाद जो पहला सत्र था 140 करोड़ देशवासियों ने बहुमत के साथ जिस सरकार को सेवा करने का हुक्म किया है देशवासियों ने मैं आज आग्रहपूर्वक कहना चाहता हूं देशवासियों ने हमें यहां देश के लिए भेजा है दल के लिए नहीं भेजा है। ये सदन दल के लिए नहीं, ये सदन देश के लिए है। ये सदन सांसदों तक की सीमा तक नहीं है, 140 करोड़ देशवासियों की एक विराट सीमा करके लिए है। 2024-25 बर्षत देशर विकासर हार हब 6.5% সংসদত দাখিল কৰা অৰ্থনৈতিক সমীক্ষাত এই তথ্য প্ৰকাশ পাইছে। কেন্দ্ৰীয় বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি সংসদত দাখিল কৰে 2023-24 বৰ্ষৰ অৰ্থনৈতিক সমীক্ষা। আইএমএফে ভাৰতৰ 2024-25 বৰ্ষত বিকাশৰ হাৰ 6.8 পৰা 7% হ'ব বুলি প্ৰকাশ কৰিছিল। এছিয়ান ডেভেলপমেণ্ট বেংকে 2024-25 বিত্তীয় বৰ্ষত বিকাশৰ হাৰ 7% হ'ব বুলি উল্লেখ কৰিছে। যোৱা 5 বছৰত নিবনুৱাৰ হাৰ 17.8%ৰ পৰা 10%লৈ হ্ৰাস হৈছে। দক্ষিণাত্যৰ নামঘৰত উলহ মালহেৰে উদযাপন কৰা হয় ষষ্ঠ সংখ্যক গুৰু আসন প্ৰতিষ্ঠা দিৱস। বেঙ্গালুৰুৰ প্ৰবাসী অসমীয়া সকলে উলহ মালহেৰে নামঘৰত উদযাপন কৰিলে ষষ্ঠ সংখ্যক গুৰু আসন প্ৰতিষ্ঠা দিৱস। বেঙ্গালুৰুৰ মাৰাঠাহালিত প্ৰতিষ্ঠা কৰা অসমীয়াৰ আবেগৰ একমাত্ৰ উপাসনাস্থলীত দিনজোৰা কাৰ্যসূচীৰে সম্পূৰ্ণ মহাপুৰুষীয়া নিয়মৰ মাজেৰে অতি উলহ মালহেৰে গুৰু আসন প্ৰতিষ্ঠা দিৱস উদযাপিত কৰে। বন্তি প্ৰজ্বলন, ধৰ্মধ্বজা উত্তোলন আৰু শ্ৰদ্ধাঞ্জলিৰে আৰম্ভ কৰি নাম প্ৰসংগ, কীৰ্তন পাঠ আৰু দিহানাম পৰিবেশন কৰা হয়। লগতে সাংস্কৃতিক অনুষ্ঠানত বৰগীত, দশৱতাৰ নৃত্য, ঝুমুৰা নৃত্য আদি প্ৰদৰ্শন কৰা হয়। অনুষ্ঠানৰ মুখ্য আকৰ্ষণ আছিল কণ কণ শিশুসকলৰ প্ৰাৰ্থনা পৰিবেশন। বেংগালুৰুত অসমীয়া শিশু কিশোৰসকলক আমাৰ হাতামপুৰুষীয়া সংস্কৃতিৰ সৈতে চিনাকি কৰোৱাৰ মানসেৰে এয়া অন্যতম প্ৰচেষ্টা। শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক সমাজ বাংগালুৰুৰ উদ্যোগত গঢ়ি উঠা নামঘৰৰ প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি সাংস্কৃতিক সমাজৰ পত্ৰিকা সাঁচিপাতৰ সপ্তম সংখ্যা উন্মোচিত কৰা হয়। অনুজ্ঞাপত্ৰহীন ল্যাবৰেটৰী ৰোগীৰ জীৱনক লৈ হেতালি। তিনিচুকীয়াৰ ডিগবৈত কাঠফুলাৰ দৰে গঢ় লৈ ৰমৰমীয়া ব্যৱসায় চলাই আহিছে অনুজ্ঞাপত্ৰবিহীন একাংশ ল্যাবৰেটৰীয়ে। নিউজ 18ৰ সাংবাদিকৰ নিজা অনুসন্ধানত পোহৰলৈ আহিছে দীৰ্ঘদিন ধৰি ৰোগীৰ জীৱনক লৈ হেতালি খেলি অহা এই ল্যাবৰেটৰীসমূহৰ ভিতৰৰ তথ্য। তেজ সংগ্ৰহ কৰা অনভিজ্ঞ টেকনিচিয়ান, ট্ৰেড লাইসেন্সবিহীন কোনো পেথলজিষ্ট চিকিৎসকৰ উপস্থিতিৰ অবিহনে লেতেৰা পৰিৱেশৰ মাজতে ল্যাবৰেটৰীসমূহে ধন ঘটা সহজ উপায় হিচাপে বাছি লৈ এনেধৰণে ৰমৰমীয়া ব্যৱসায় কৰি আহিছে। এই ক্ষেত্ৰত গভীৰ নিদ্ৰাত তিনিচুকীয়া জিলাৰ স্বাস্থ্য বিভাগৰ মুৰব্বীৰ লগতে ড্ৰাগছ ইনস্পেক্টৰ। এতিয়া এইসকল অবৈধ ল্যাবৰেটৰী কোনে নাকি লগাব নে একাংশ বিষয়ৰ ছত্ৰ ছায়াত অবৈধভাৱে চলি আছে এইসমূহ ল্যাবৰেটৰী। তিনিচুকীয়া জিলা প্ৰশাসনে এই ক্ষেত্ৰত কি ভূমিকা গ্ৰহণ কৰিব সেয়াহে পৰৱৰ্তী সময়ত পৰিলক্ষিত হ'ব। এটো খোলা কিমান দিন হৈছে? 1.5 বছৰ। তো আপোনালোকে যেটো টেকনিচিয়ান সাৰ্টিফিকেট আপোনাৰ আছে নিজৰ নামত? মোৰ টেকনিচিয়ান এই সলিগনি আছে। এটা ইয়াৰ মালিক কোন? মই মালিক। মালিক আপুনি, কিন্তু আপোনাৰ সাৰ্টিফিকেট নাই? মোৰ নিজৰ নাই। নিজৰ নাই। পেথলজিষ্ট কৰা নাই আপুনি? আচ্ছা, এটা আপোনালোকৰ মানে যে ইয়াতে পুৰা ডাস্ট দেখিছোঁ পলিউশ্যন বৰ্ডৰ আপোনালোকৰ পাৰ্মিশ্যন আছে? আছে না? এইটো পলিউশ্যন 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 এইটো পলিউশ্যন বায়ো হেই আমাৰ এইটো পলিউশ্যন নাই। এইটো সাৰ্টিফিকেট দেখো পাৰা তুমি? সাৰ্টিফিকেটটো নাই। এইটো ইনভয়েস ইনভয়েস সাৰ্টিফিকেটটো দিয়া নাই। এইটো সাৰ্টিফিকেট নাই বুলি কক নাই আপোনালোকৰ? সাৰ্টিফিকেট নাই। ট্ৰেড লাইসেন্সটো দিয়া একচুয়ালি এইটো টাউন কমিটিৰ ট্ৰেড লাইসেন্স দিছে আপোনালোকৰ? এতিয়া কি মই হেৰি কৰা নাই ট্ৰেড লাইসেন্স মানে মই মানে হেৰি বনাই আছো। এতিয়া কিমান দিন হ'ল আপোনালোকৰ খোলা? এইটো খোলা এনে 1 বছৰ হ'ল, মই গম নাপাওঁ। 1 বছৰ হৈ গ'ল এতিয়ালৈকে লাইসেন্স পোৱা নাই আপোনালোকে? মানে হেৰি নাছিলে মোৰ ওচৰত। হেৰি কি কৰে কি লেভেল আপুনি মেট্ৰ'পলিছ পঞ্চায়ত? মেট্ৰ'পলিছ পঞ্চায়ত আমাৰ লগত আছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ যিজন বিষয় বিভাগ, কাৰণ তেওঁ নিজে আহি সজমিন তদন্ত কৰিছে। বৰ্তমান দেখা গৈছে কি ক'ব যে ডিগবৈ দিনক দিনে কাঠফুলাৰ দৰে বৃদ্ধি পাইছে লেবৰেটৰীসমূহ আৰু ৰোগীসকলৰ জীৱনক লৈ খেতালি খেলিছে। আপোনালোকৰ নিউজ এটিনক আমি ধন্যবাদ জ্ঞাপন কৰিছো আপোনালোকে কেবাটো দিন ধৰি নিজেই সৰজমিন কৰিছিল আৰু ইয়াতেও আহি আপোনালোকে সৰজমিন তন্ত্ৰ কৰিছিল আৰু যেতিয়া এই কথাবতৰাবিলাক আমি গম পাম আমি আসলতে আপোনালোকক এটা বাইট ওপৰতে দিৰিয়াত কৈ নিজে এবাৰ চাইললে ভাল হয় এই কথাটো চিন্তা কৰি আসলতে এই ঠাইটোকলা আহিছিল আৰু তেও যিখন ইয়াতে আমাক প্যাৰামেডিকেল পঢ়াৰ ডকুমেন্ট দেখাইছে এক নম্বৰ কথাটো ইয়াতে তেও যথেষ্ট বেজি সেজি মাৰি থাকে এই কথাবতৰাবিলাক যেতিয়া তেও কৈছে তেম আমি যিখন প্যাৰামেডিকেলৰ ডকুমেন্ট চাইছো এই ডকুমেন্টখন আসলতে আমি ফেক বুলি ক'ব বিচাৰিছো এক নম্বৰ কথাটো আপোনালোকে জানে যে এনে ধৰণৰ ডকুমেন্ট তিনিচিকাত প্যাৰামেডিকেল পঢ়াবৰ কাৰণে অকল 4টা অথৰাইজ party আছে আপোনালোকে আইওসি ল কব পৰা ডিগবৈ শহৰত আছো যেতিয়া আইওসি লে যেটো প্যাৰামেডিকেল পঢ়ায় হেতু লিগেল আৰু সমান্তৰালভাৱে তিনিচুকিয়া যেটো সিভিলে কন্ডাক্ট কৰে সেনলুকে কন্ডাক্ট কৰে আৰু পাইনুট হস্পিটালে জিকেটা কন্ডাক্ট কৰে এই সাইটাক বাদ দি বাকি কেটা ইলিগেল বুলি পিনে আমাক এই কথাবতৰাবিলাক আমি কোৱা কথা নহয় এই কথাবতৰাবিলাক জয়েন্ট হেল্থ ডিপাৰ্টমেন্ট তিনিচুকিয়াৰ পৰা আমাক ডকুমেন্ট না হৈতে আমি ফটো মাৰি ৰাখিছো এই কথাবতৰাবিলাক এই সাইটাহে অকল অথৰাইজ আছে আৰু বাকিবিলাক ইলিগেল আৰু এও যি ঠাইৰ পৰা পহিমেলি আহিছে যত টেকনিশিয়ান হৈ আছে সেই ঠাইটোকো ইলিগেল আৰু যিখন ডকুমেন্ট ইলা ইলিগেল হ'ব লাগিব এটা দুই নম্বৰটো কথাবতৰাটো হৈছে এনে ধৰণে কাঠফুলাৰ দৰে ডিগবৈত যেটো হস্পিটালৰ স্বাস্থ্য বিভাগৰ যেটো ফুফুলা স্বৰূপ এই ফুফুলা স্বৰূপটো উলাই পৰিছে তেওঁলোকে টেস্টিংৰ কাৰণে বা অথৰাইজ সিগনেচাৰৰ কাৰণে তিনিচুকিয়া পঠাবলগা হয় গুটেই কাৰবাটোত আমি দুই নম্বৰৰ কথাবতৰাবিলাকৰ গুন্ধ পাইছো ইয়াতে স্বাস্থ্য বিভাগৰ এটা হাংঘাটিক যেটো তিনিচুকিয়াত হততে সৰচিত থকা যেটো সিন্ডিকেট বুলি কোৱা হয় এনে ধৰণৰ কিবা এটা স্বাস্থ্য কেন্দ্ৰটো সিন্ডিকেট আছে নেকি যেটো সিন্ডিকেটৰ কাৰণে আসলে গুটেই ডিগবৈ অঞ্চলটোত স্বাস্থ্যৰ প্ৰতি ভাবুকি আহিছে আৰু এই কথাবতৰাবিলাক কেনেকৈ বন্ধ কৰি দিব পৰা যায় জয়েন্ট হেল্থ ডিপাৰ্টমেন্টক হেক বাৰৰ কাৰণে আমি অনুৰোধ জনাইছো যে এনেকুৱা ধৰণৰ দুই নম্বৰী কাৰবাবিলাক বন্ধ কৰাবৰ কাৰণে জয়েন্ট হেল্থ ডিপাৰ্টমেন্টে ব্যৱস্থা গ্ৰহণ কৰিব লাগে হয় নিশ্চয় যেটো কোভিড হিডৰ আছে নেকি তিনিচুকিয়া জিলা স্বাস্থ্য বিভাগ কিয়নো দেখা গৈছে এনে দৰে দিনক দিনে যেটো কাঠফুলাৰে বৃদ্ধি পাবলৈ ধৰিছে এই যে ল্যাবৰেটৰী সময় ইতিমধ্যে নিউজ 18 ৰ সহজমিন তদন্ত অব্যাহত ৰখা হৈছে আৰু সহজমিন তদন্তৰ পাছতে দেখা গৈছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি বিষয়ববীয়া হয় এটি সজাতি দল উপস্থিত হৈছে খবৰ অব্যাহত ৰাখিম সময় বিৰতি মাইথান ষ্টিল নহয় অ সৰ সুবুৰিয়া সকলে লগাইছে স্ট্ৰং মানে মাইথান ষ্টিল এইটো মাইথান ষ্টিল নহয় অ সৰ সুবুৰিয়া সকলে লগাইছে স্ট্ৰং মানে মাইথান ষ্টিল শক্তি